गोरुखुटी प्रकल्प एटा दिन कटाले मुख्यमंत्री हिमंत विश्व शर्माय कृषि प्रकल्प परिदर्शन कर मुख्यमंत्री मुकलि करिले हस्ततात मीनपालन मराणर खहनिया प्रतिरोध प्रकल्पके धरी केबाटाओ प्रकल्प लगते गोरुखुटीर भगवत नामघर घोषणा करिले एक कोटि टकार सहाय्य गोरुखुटीत मुख्यमंत्रीर एदिन बहुकेटा कार्यसूची तथा प्रकल्प मुकलि करि मुख्यमंत्री डॉ हिमंत विश्व शर्माय बुधवार दिन तो कटाले सौ सीदिना प्रशासने उच्छेद चलवा गोरुखुटीत पुवा गोरुखुटीर ढलपुर शिव मंदिर आशीष लो बुज लले मंदिर निर्माण कार्य तार पिछते मुख्यमंत्रीगढ़ मराणर खहनिया प्रतिरोध प्रकल्प मुकलि करे गोरुखुटी प्रकल्प खेतीखोल नियोजित कृषक तथा श्रमिकर सहित मत विनिमय कर मुख्यमंत्रीगढ़ गोरुखुटी प्रकल्पते थका भागवत नामघर मुख्यमंत्रीगढ़ आग बढ़ाले एक कोटि टकार सहाय्य पांच साल सुविधा मुकलि करे बस्त्रतर एट नतून प्रकल्प इतने गोरुखुटी प्रकल्प एट मीनपालन प्रकल्प मुकलि करारे आधारशिला स्थापन करे गोहाली गहरी बाम विस्तृत कार्यसूचर मजते गोरुखुटीर कृषि प्रकल्प पर्यवेक्षण कर सरियहतल मुख्यमंत्रीगढ़ फटो उठिले एन विशाल जनसभा भग लंग्रेसक समालोचना कर मुख्यमंत्रीगढ़ कले एने प्रकल्प कथा कंग्रेसे भावरा ना जातिटुक आको एबार कर्मसंस्कृति फाले लै आहिबर बाबे ए गोरुखुटी प्रकल्प प्रेरणार प्रतीक होय रब ताक मय विश्वास करू जि सकले ए कामक विरोधिता करिसिल तेउलुके गोरुखुटी देखाउ नाय आर कांग्रेसे बिचारिले अहोमत किसुमान काम हबो आरो कांग्रेसे निबिचारिले अहोमत किसुमान काम हबो जिखेनि भोट पाय एजनो अहोमियाय भोट निदि आर तेनेकुआ राजनैतिक दल एटा राज्यत चलि थाकिबो लागे ने नाय तेउलुके चिन्ता करक पुलिंग बुथबिलकत अहोमिया मानुर पुलिंग बुथबिलकत तेलके एटाउ भोट नपुआ होइसे तार पिसत तेलके राजनीति करिबो लागेने नाय तेलके निजे सिद्धान्त ल सभार पिसते गोरुखुटी प्रकल्पत उत्पादित खाद्य सामग्रीरे गोरुखुटी बाखिए अपायन करिले मुख्यमंत्री गराकी खुआले गुजरातर पराना गिरगायर गाखिर खियो गोरुखुटीर पड़ा कैमरा पार्सन नंदनर सहित बलेन भट्टाचार्य न्यूज 18 अहम नॉर्थ ईस्ट भाड़ाघर मालिकर लगते पत्नीक हत्या कर रंगा घर आलोही हल राजीव सुक्रांग मंगलबार निशा शदियारपुर आरक्षी ग्रेप्तार कर हत्याकारी राजीवक किन्तु किहर बाबे संघटित होइसिल एई नृशंस डबल मार्डारर घटना डिब्रुगढ़ डबल मार्डारर मूल अभियुक्त ग्रेप्तार हत्याकारी राजीव सुक्रांगक जेललै प्रेरण हत्या करिसिल पत्नी आरु भाड़ाघर मालिकक अवशेषत आरक्षीर जालत परिल डिब्रुगढ़र चांचल्यकर डबल मार्डारर मूल अभियुक्त राजीव सुक्रांग मंगलबारे निशा आरक्षीये शदियार पर ग्रेप्तार करे पलातक राजीवक पत्नीर लगते भाड़ाघर मालिकक हत्या करिसिल राजीवे घटनाटर लगता जड़ित जी व्यक्ति राजीव सुक्रांग शदिया शांतिपुर लुकाय थका अवस्थार आटक कर हूँ और इतना प्रथम आम जी जेल हजार प्रेरण कर आकस्मिक क्या मदन हिसाब कजिया सृष्टि हूँ तरह संघर सम्मुख हत्या कर किहर खुराम अवस्था राजीवे संघटित नृशंस हत्याकांड शुनक खुद हत्या मुखेरे অবৈধ সম্পৰ্কৰ কৰুণ পৰিণতি ডিব্ৰুগড়ৰ কছাৰী গাঁৱত সংঘটিত হৈছিল এই নৃশংস হত্যাকাণ্ড সুধীৰ গগৈ নামৰ লোকজনক হাত ভৰি বান্ধি টাৱাৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল ৰাজীৱে সুধীর গগৈর আন এটা কথার উদ্ধার হয়েছিল রাজীবর পত্নী কাজল সুক্রাঙ্গর মৃতদে উল্লেখ্য যে হত্যাকাণ্ডর এদিন পূর্বে সুধীরর ঘর ভাড়াটিয়া হিসাবে আইসিল পত্নী সহ রাজীব কিন্তু এদিন পিছতে ভাড়াটিয়া রাজীবর হাতত প্রাণ গল ঘরের মালিক সুধীরর পত্নীর এই চাঞ্চল্যকর হত্যাকাণ্ড এটা জোকারি গেছে সমগ্র ডিব্রুগড় জেলা
ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আহিল কাঁহ পিতলৰ বাচন চাফা কৰিবলৈ, কিন্তু চাফা কৰি লৈ গ'ল মহিলাৰ সোণৰ চেইন। চিনেমাৰ কায়দাৰে মহিলাৰ ডিঙিৰ চেইন লৈ উধাও হ'ল দুই প্ৰবঞ্চক, কিন্তু ক'ত সংঘটিত হৈছে এই ঘটনা? অচিন কাঠৰ থোৰা লগালে বিপদ অনিবাৰ্য, বচন প্ৰবচন নামানি বিপদত পৰিল এইগৰাকী মহিলা। চকুৰ সন্মুখতে হেৰুৱালে আঢ়ৈ তোলা ওজনৰ সোণৰ চেইন। শুৱালকুছিৰ কল্যাণী দেৱী নামৰ এইগৰাকী মহিলাৰ ঘৰলৈ আহিছিল দুই যুৱক। তেওঁলোকে হেনো চাফা কৰে কাঁহ পিতলৰ বাচন। প্ৰথমে বিচাৰিলে তামোল পাণ বতা চাফা কৰিবলৈ। বতাটো চকমকীয়াকৈ চাফা কৰি প্ৰমাণো কৰিলে পাৰদৰ্শিতাৰ। আৰু তাৰ পাছত প্ৰবঞ্চকৰ চকু পৰিল কল্যাণী দেৱীয়ে ডিঙিত পিন্ধি থকা সোণৰ চেইনডালত। বতাটোৰ দৰেই সোণৰ চেইনডাল চাফা কৰিম বুলি চেইনডাল লৈ চাফা কৰি মহিলাগৰাকীক ঘূৰাই দিলে এটা পেকেটৰ ভিতৰত। কলে এতিয়া নুখুলিব, দহ মিনিট পাছত খোলক, নতুন চেইনৰ দৰে হৈ পৰিব আপোনাৰ চেইন। ইয়াৰ পিছতে প্ৰবঞ্চকে এৰিলে মহিলাগৰাকীৰ ঘৰ। মই খাৰু বান্ধিলোঁ, খাৰু বান্ধিফালে মোক দি দিলে কিন্তু তেখেতে। তাৰপিছত কৈছে চেণ্ডেল দিয়ক। চেণ্ডেলত আকৌ এটা হাতখন দি আকৌ কিবা এটা ৰিকুইড এটা ডিঙিত লগাই দিলে। লগাই দি আপোনাৰ স্কিনৰ গণ্ডগোল হৈ যাব, আপুনি চেণ্ডেল খুলি দিয়ক। চেণ্ডেল খুলি দিয়ক, তাৰপিছত চেণ্ডেল মই খুলি দিলোঁ, কাপটোত থলোঁ। কাপটোত থৈ তেখেতে ধুই মেলি মানে গুড়িখিনিত মিলাই ফেলে, সৰু পলিথিন এটা আছে, পলিথিনটোত সেই গুড়িখিনি মানে ভৰাই দিলে, কাগজত টোপোলা বান্ধি দিলে চেণ্ডেল মোৰ হাতত দিলে, আৰু তেখেতে গুচি গ'ল। তাৰপিছত দহ মিনিট পিছত মই খুলি চালোঁ, দহ পোন্ধৰ মিনিট পিছত মই খুলি চালোঁ, চাওঁ যে মানে এটা অকণমানি খেলি আছে কাগজৰ টুকুৰাটোত বান্ধা, পলিথিন টুকুৰাটো ঠিকেই আছে, যিটো পলিথিন মানে ৰঙীন গুড়াৰ লগত চেণ্ডেল নাই, চেণ্ডেল নাই। দহ পোন্ধৰ মিনিটত সোণৰ চেইন লৈ উঠাও চোৰ। হাজোৰ প্ৰাৰ্থীৰাজ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। অনিমেষ ভূঞাৰ আত্মাৰ সদগতিৰ অৰ্থে গোলাঘাটত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি। সদৌ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ সন্মুখভাগত এই কাৰ্যসূচীৰ আয়োজন কৰা হয়। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে অনিমেষ হত্যাত জড়িত সকলোকে কঠোৰতম শাস্তিৰ দাবী জনায়। গোলাঘাটৰ বিভিন্ন স্তৰৰ জনসাধাৰণে অংশগ্ৰহণ কৰা এই কাৰ্যসূচীৰ যোগেদি চৰকাৰলৈও কেইবাটাও দাবী উত্থাপন কৰে। বিশেষত অনিমেষৰ ভাতৃৰ সংস্থাপন সুনিশ্চিত কৰাৰ লগতে আহত মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয় দত্তক উন্নত চিকিৎসাৰ দায়িত্ব চৰকাৰে গ্ৰহণ কৰিবলৈ চৰকাৰক আহ্বান জনায়। এই মানৱ সভ্যতাৰ সমাজৰ পৰা, অসমৰ পৰা কেনেকুৱা অশুভ শক্তি সি লাগে দুৰ্ঘটনাত পতিত হৈ হওক বা তেওঁ ফাঁচী কাঠত ওলমি হওক, কিন্তু মৃত্যু হ'বই লাগিব, নাশ হ'বই লাগিব, বিনাশ হ'বই লাগিব। সমাজত এনেকুৱা দুৰ্বৃত্ত, এনেকুৱা নিকৃষ্ট মানসিকতা কোনো স্থান নাই। গতিকে আমি অনুৰোধ জনাম যে প্ৰত্যেকজন ব্যক্তিকে ধৰিব লাগে, প্ৰত্যেকটো দোষীকে ধৰিব লাগে, দোষীক ধৰি পেলাই দৃষ্টান্তমূলক শাস্তি দিব লাগে, ভৱিষ্যতৰ দিনবিলাকত যাতে এনেধৰণৰ কথা কৰিব নোৱাৰে। আৰু একেলগে সমগ্ৰ অসমতে যেনেধৰণে এতিয়া ড্ৰাগছৰ বিষয়টো কেনেধৰণৰ ঘটনা এই কথাটো প্ৰমাণ হৈ গৈছে যোৰহাটত, গতিকে ড্ৰাগছৰ বিৰুদ্ধে আৰু ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাম। চিটি 18ত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি। ৰাজ্যত বন্যহস্তিৰ উপদ্ৰৱ অব্যাহত থকাৰ সময়তে মহানগৰীৰ সমীপৱৰ্তী খেত্ৰীত সংঘটিত হৈছে এক শোকাবহ ঘটনা। খেত্ৰীৰ ধূপগুৰি মইনাজানত ৰেলৰ খুন্দাত প্ৰাণ গ'ল দুটাকৈ বনৰীয়া হাতীৰ। ইপিনে তিনিচুকীয়াৰ ডুমডুমাৰ কাকজান বনাঞ্চলত দুৰ্বৃত্তই হত্যা কৰিলে এটা বনৰীয়া হাতী। মন কৰক এই দৃশ্যলৈ, বন্যহস্তিৰ এটা বৃহৎ জাকে পাৰ হৈছে ৰেলপথ। শোণিতপুৰৰ ৰঙাপাৰাৰ প্ৰতিখন চাহ বাগিচাতেই এতিয়া প্ৰতিদিনেই জাক জাক বনৰীয়া হাতীৰ মুক্ত বিচৰণ। 50-60টা হাতীয়ে জাক পাতি এইদৰে ৰেলপথ পাৰ হোৱাৰ ফলত যিকোনো সময়তে হ'ব পাৰে বৃহৎ দুৰ্ঘটনা। এনে এক দুৰ্ঘটনাই সংঘটিত হ'ল মহানগৰীৰ সমীপৰ খেত্ৰীৰ ধূপগুৰি ময়নাজানত। ৰেলৰ খুন্দাত মৃত্যু হ'ল দুটাকৈ বন্যহস্তিৰ। খেত্ৰীৰ বৰাহুত উজনিমুৱা ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত মৃত্যু ঘটিল দুটাকৈ বন্যহস্তিৰ। খাদ্যৰ সন্ধানত ওচৰৰ পাহাৰৰ পৰা ওলাই আহিছিল এই দুটা বন্যহস্তি।
বিগত কেইবাদিনো ধৰি ধাননি পথাৰত হাতী দুটাই বিচৰণ কৰা প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকসকলে। বন্য হস্তী দুটাৰ মৃত্যুৰ ঘটনাই ব্যথিত কৰি তুলিছে অঞ্চলটোৰ লোকসকলক। ইফালে ক্ষেত্ৰীত এই দুটা বন্য হস্তীৰ মৃত্যুৰ ঘটনাৰ সমান্তৰালকৈ তিনিচুকীয়াৰ ডুমডুমা কাকজান বনাঞ্চলতো উদ্ধাৰ হ'ল বন্য হস্তীৰ মৃতদেহ। কাকজান বনাঞ্চলত নিশা কোনো দুষ্টচক্ৰই এটা 8-9 বছৰীয়া হাতীক হত্যা কৰি কাটি নিলে হাতীটোৰ দাঁত। এনেকুৱা এটা জীৱ, এনেকুৱা এটা জন্তু যিটো আমাৰ শ্ৰেষ্ঠ জন্তু, জংঘলত এটা শ্ৰেষ্ঠ জন্তু হয়, এনেকুৱা এটা জন্তুক মাৰিবলৈ কিমান কিমান কেনেকুৱা ধৰণৰ মন হ'ব লাগিব, কিমান নিষ্ঠুৰ মানুহ হ'ব লাগিব। আগন্তুক দিনত যাতে এনেকুৱা নহয় আমি ডিপাৰ্টমেণ্টকো জনাম যে তেওঁবিলাকো এটা প্ৰটেকশ্যনৰ কিবা এটা সুবিধা কৰে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নৰ্থ ইষ্ট। আজিৰে পৰা কোহিমাৰ কিষামা ভিলেজত অনুষ্ঠিত হৈছে হৰ্ণবিল ফেষ্টিভেলৰ উৎসৱৰ উৎসৱ। হৰ্ণবিল উৎসৱ নাগালেণ্ডৰ পৰম্পৰাগত বিন্যাসত অনুষ্ঠিত হৈছে। নাগালেণ্ড ৰাজ্য দিৱসৰ লগতে সংগতি ৰাখি প্ৰতি বছৰে 1 ডিচেম্বৰৰ পৰা 10 দিনীয়াকৈ সাংস্কৃতিক আৰু পৰ্যটনৰ সমাৰোহ হৰ্ণবিল মহোৎসৱ অনুষ্ঠিত হৈ আহিছে। নিলম্বিত DIG ৰণকালী হাজৰিকাৰ বিৰুদ্ধে দাখিল কৰা হ'ল চাৰ্জশ্বীট। 57 দিনৰ ভিতৰত তদন্তকাৰী বিষয়াই দাখিল কৰে চাৰ্জশ্বীট। CM ভিজিলেন্সে 156 পৃষ্ঠাৰ চাৰ্জশ্বীট দাখিল কৰে। DIG হাজৰিকাৰ পত্নী নুছৰত আলীৰ হাজৰিকাৰ নামো আছে এই অভিযোগনামাত। কন্যা লৈ বিভিন্ন একাউণ্টেৰে পঠোৱা ধনৰ লেনদেনৰ তথ্য তাত দাখিল কৰা হৈছে। ফৰিদ আলী নামৰ এজন লোকৰ জৰিয়তে ধনৰ লেনদেন কৰা হৈছিল। ইয়াৰ উপৰিও মাটি বাৰীৰ বিষয়ে উল্লেখ আছে চাৰ্জশ্বীটত। চাৰ্জশ্বীটত 210%ৰো অধিক সম্পত্তিৰ তথ্য উল্লেখ কৰা হৈছে আৰু মুঠ সম্পত্তিৰ মূল্য 4,99,597 টকা। ইম্ফলত জিমনাষ্টিক্স টুৰ্ণামেণ্ট। ইগৰাকীৰ পিছত সিগৰাকী জিমনাষ্টে প্ৰদৰ্শন কৰিছে নিজৰ ক্ৰীড়াশৈলী। আৰ্টিষ্টিক, ৰিডমিক, টেম্পলাইন, টাম্বলিং আদি বিভিন্ন প্ৰকাৰৰ জিমনাষ্টিক্স পুৰুষ মহিলাৰ ভিন্ন গ্ৰুপত প্ৰতিযোগিতাত ভাগে লৈছে শ শ জিমনাষ্টে। মণিপুৰ জিমনাষ্টিক্স এছ'চিয়েশ্যনে আয়োজন কৰিছে এই ৰাজ্যিক টুৰ্ণামেণ্টখন। আৰু ইয়াৰে সৈতে সময় হ'ল আজিৰ চিটি 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।